Hello friends, কি খবর? আশা কৰো ভালেই আছে। এতিয়া দেখিছে গাইড আছো। গম পাইছে সাগে থাম্বনেইল দেখি পেলাই। আমি জৰহাট প্লেনেটৰিয়াম লৈ আহি আছো মই আৰু মোৰ ৱাইফ। বহুত সুধাও আৰু পৰিৱেশটো দেখোঁ কেনে আছে কেনে আছে যোৱা নাই তালৈ। কেনেকুৱা কি চাওঁ চাবই আপোনাক বস্তু দেখুৱাওঁ। ঠিক আছে তাত লগ পাই আছো। প্লেনেটৰিয়ামলৈ আহিলোঁ যোৰহাট বিজ্ঞান কেন্দ্ৰ তৰ্কাগৃহ। তাৰ প্লেনেটৰিয়ামৰ শ্ব'টো বন্ধ আছে বোলে আৰু যিটো ছায়েন্স মিউজিয়াম সেইটো খোলা আছে। ইয়াত আপোনাৰ হেৰি 30 টকাকৈ এণ্ট্ৰি ফিজ লৈছে এইটো টিকেট, মানে দুজনৰ আমি 60 টকা। তাৰপিছতে ইয়াৰ ভিতৰখিনি দেখুৱাওঁ আৰু কি কি পাৰোঁ দেখুৱাই যাওঁ। এইফালে দেখিছে এইখিনি পূৰা তথ্য প্ৰযুক্তি, আমাৰ যি টেলিস্কোপ চেলিস্কোপ মিছাইল এইবিলাক আছে। আৰু চবতকৈ এটা ইণ্টাৰেষ্টিং বস্তু দেখিলোঁ এইটো, ইয়াত আপোনাৰ নাহিব মই দেখাই দিছোঁ ৰ'ব। মেটিঅ'ৰাইট কমাৰগাঁও, মেটিঅ'ৰাইট মানে আপোনাৰ কিছুমানেতো অৱশিষ্ট ওপৰৰ পৰা পৰা মানে আউটাৰ স্পেচৰ পৰা কমেট চমেট কিহবাৰ পৰা মুঠতে কিহবাৰ অৱশিষ্ট এইটো। আৰু এইটো কমাৰগাঁও গোলাঘাট, মষ্ট প্ৰবেবলি আমাৰ কমাৰগাঁও, আমি আমাৰ মানে ওচৰৰ আমাৰ যি কমাৰগাঁও সেই কমাৰগাঁৱৰে হ'ব লাগে। এইফালে আহিছোঁ এইটো তেলৰ কাহিনী, কি আছে মই এতিয়া চাওঁগৈ। ইয়াত প্ৰথম আহিছোঁ যিহেতু মই আপোনালোককো দেখুৱাই যাওঁ। এইখিনি দেখিছে এইটো ক্ৰুড অইলৰ মানে ষ্ট্ৰাকচাৰ এটা বনাইছে আৰু এইখিনি যিখিনি তলত আছে সেইখিনি ইয়াৰ যিটো হাইড্ৰ'কাৰ্বন মলিকিউল সেই মলিকিউলখিনিৰ এটা ষ্ট্ৰাকচাৰ। এইবোৰ পিছফালে এইবোৰ হেৰি চাৰ্ফ, আমাৰ পেপচুডেণ্ট টুথপেষ্ট টুথপেষ্ট আছে, প্লাছ কিবা শ্বেভিং ক্ৰীম, পেম্পাৰ্ছ, ৰচি চচি এইবিলাক আছে। এইবিলাক আমাক দিব নেকি? নহয়, একচুৱেলি এইবিলাক কি আছে, এইখিনিবোৰ মানে অইলৰ পৰাই আহিছে, তেলৰ পৰাই আহিছে বস্তুখিনি, সেইকাৰণে ইয়াত শ্ব'কেছ কৰি থৈছে। এইখিনি আচলতে ইয়াৰ যিখিনি কম্পনেণ্ট বেছিক কম্পনেণ্টখিনি অইলেই হয়। এই দৈনন্দিন ব্যৱহাৰ্য যিখিনি সামগ্ৰী ইয়াত শ্ব'কেছ কৰি ৰাখিছে এইখিনিও আচলতে পেট্ৰলিয়ামজাত সামগ্ৰী। আমি যে কৈ থাকোঁ ৰিফাইনেৰী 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 এটা মডেল ইয়াত আছে যিটো মানে আপোনালোকে চাবহি পাৰে, আহিব পাৰে, কেনেকৈ শোধন কৰা হয় তেল, কাৰোবাৰ তেল কেনেকৈ শোধন কৰা হয় এইবিলাক মানে ইয়াত দেখুওৱা আছে ভালকৈ, আপোনালোকে চাবহি পাৰে। ধুনীয়া ধুনীয়া বস্তু আছে ইয়াত। এইটো দেখিছে কি ধুনীয়া লাগিছে দেখিবলৈ, একদম পূৰা ৰঙা নীলা লাইট। কিন্তু এইটো একচুৱেলি কোনো ট্ৰেফিক ছিগনেল এইবিলাক নহয় আৰু, এইটো মানে আপোনাৰ যিটো ৰিফাইনিং প্ৰক্ৰিয়া সেই ৰিফাইনিং প্ৰক্ৰিয়াটো ইজিকৈ দেখুওৱা আছে, অলপ ইজিকৈ মানে গ্ৰীণটো আপুনি গ্ৰীণটো ক'ৰ পৰা আহিছে দেখিব, প্ৰথমতে ক'ৰ পৰা ক'লৈ কেনেকৈ গৈছে বা ৰেডটো যেনেকৈ আহিছে সেইখিনি মানে ইজিকৈ ইয়াত দেখুওৱা আছে ৰিফাইনিং প্ৰচেছটো। ইয়াত চাওক সাগৰ তলিত কেনেকৈ মানে ড্ৰিল কৰে, কেনেকৈ খনন হয় সেইখিনি ইয়াত মডেল কিছুমান আছে। আপোনালোক এতিয়া এটা বেলেগ এটা বস্তু দেখুৱাম, ছায়েন্স ছায়েন্স মিউজিয়ামত আপোনালোকেও ভাবিব এইটো কি বস্তু, খ্ৰীষ্টমাছ ট্ৰি, খ্ৰীষ্টমাছ ট্ৰি ছায়েন্স মিউজিয়ামত, এইটো ভাবিবলৈ অলপ বেলেগ লাগে ন, কিন্তু হয় আপোনালোকক খ্ৰীষ্টমাছ ট্ৰিয়ে দেখাম। এইটো খ্ৰীষ্টমাছ ট্ৰিটো আপোনালোকক দেখাই দিছোঁ। দেখিলে এইটোৱে মোৰ পিছত, এইটোৱে খ্ৰীষ্টমাছ ট্ৰি। খ্ৰীষ্টমাছ ট্ৰি মানে এইটো হৈছে এটা ভাৱ থকা এটা যন্ত্ৰ যি মানে তেল আপোনাৰ খননৰ সময়ত, ড্ৰিলিং কৰাৰ সময়ত তাৰ যিটো অইল আৰু গেছ আহে সেইটো মানে অলপ কণ্ট্ৰল কৰে, সেইটো মানে খ্ৰীষ্টমাছ ট্ৰি বুলি কোৱা হয় ইয়াত। সেইটো টিপি দিয়া, এইটো চোৱা কি হ'ল টিপা, এইখিনি ড্ৰিল আৰু পাম্প মানে, এই এইটো টিপা হওঁ, এইটোত কি হয় চাওঁ কিবা হয়নে নহয়। এইয়া কেনেকৈ মানে ড্ৰিল কৰে, কেনেকৈ পাম্প কৰে সেইবোৰ আছে ইয়াত। সেইটো দিবা, ক'ৰবাত ৰেড কিবা মুভমেণ্ট হৈছে, এইটো দেখিছা নাই, এইটো মুভমেণ্ট হৈছে, এইটো এক্সপ্ল'ৰেশ্যন মানে ইয়াত সন্ধান কৰিছে আৰু, এইটো সন্ধানৰ প্ৰণালী আৰু মডেল। এইটো বন্ধ নহয় নেকি আৰু, তুমি টিপি থৈ আহিলা। এতিয়া দেখাইছোঁ আপোনালোকক সাগৰীয় ভূকম্পন জৰীপৰ যি মানে এটা মডেল সেইটো, আৰু এইটো কেনেকৈ জৰীপ কৰা হয়, ইয়াক ছাৰ্ভে কৰা হয় তলত চাওক। ডিগবৈ ডিস্কভাৰী ৱেল, সেই তাৰ এটা মডেল। এই যিটো ডিস্কভাৰী ৱেল আছে এইটোৰ এটা
হেৰিটো আছে কি ই পৃথিৱীৰ সবতকৈ পুৰণি বিশ্বৰ সবাতোকৈ পুৰণি উৎপাদন ক্ষমতা কম যদিও সবাতোকৈ পুৰণি এটা সক্ৰিয় তৈল ক্ষেত্ৰ এইটো এক্ৰমেটিক ষ্টিক ইয়াত আপোনালোকক এটা ইণ্টাৰেষ্টিং বস্তু দেখুৱাম এই ষ্টিকিডাল চাওক উৰিকিডালৰ কোনো বেকা নাই বক্ৰৰেখাল হয় ষ্টিকিডাল কিন্তু যি কি গ্লাছকেইখন য'ত পতা আছে সেইকেইডাল বক্ৰৰেখা কিন্তু দেখিবলৈ এনেকুৱা লাগিছে ষ্টিকডাল সেই কেনেকৈ পাৰ হৈ যাব এইটো প্ৰেছ কৰাচোন ক'তো অকণমানো নলগা কি সুষমভাৱে পাৰ হৈ গুচি গ'ল দেখিছে সেইবিলাকেই চায়েন্স যিটো ইম্পচিবল টু পচিবল সেইবিলাকেই চায়েন্স আপোনালোকক এটা দ কুঁৱা এটা দেখাম এই ইমান দ হয়নে কিন্তু নহয় একচুৱেলি কি হৈছে এইখন এখন গ্লাছ তলত এখন গ্লাছ আছে সেই গ্লাছকেইখনৰ মানে এই জইণ্টটোত গ্লাছখন দেখিছে সেই জইণ্টটো সেই গ্লাছকেইখনৰ মানে ৰশ্মিটো এনেকুৱাকৈ ৰাখিছে যে ই মানে আমাৰ প্ৰতিফলিত হৈ আহি পেলাই এনেকুৱা লাগে যে বহুত দ ইনফিনিটি ৱেল সেইটোকে কৈছে ইনফিনিটি ৱেল মানুহজনী এইফালে যাবলৈ লৈছে দেই মোৰ ৱাইফ এতিয়া কি হয় চাওঁ আপোনালোকক ঘূৰ্ণী বতাহ দেখাম দেই ক'তা একো নাই এখন যে হাৰিকেন অঁ সেইটোৱে আহিছে হ'লে একো নাই আহিব এয়া ঘূৰ্ণী বতাহ আহি গ'ল সেইটো চক টেপটো ৰছী কেইডালমানৰ বন্ধা আছে আৰু পানীটো পৰি আছে ইয়াৰ পিছৰ ৰহস্যটো কি আপোনালোকে কওকচোন বাৰু মই ভাবোঁ ইয়াত ষ্টিক এডাল ফিটিং আছে টেপটোৰ লগতে পানীখিনিৰ লগত মিলাই পেলাই সেইটোৱেদিয়ে মানে একেখিনি পানীয়েই হেৰি হৈ আছে আৰু মানে আপ ডাউন কৰি আছে আৰু ষ্টিকডালৰ কাৰণে টেপটো ৰখি আছে সেইটোৱে হ'ব লাগে এতিয়া আমি হাৱাত মিউজিক বজাম হাৱাত বজাম কেনেকৈ চাব তুমি চুইচটো টিপা সেইটো এতিয়া তাত মিউজিক বজোৱা ইয়াত কিছুমান ইলিউজন কিছুমান আছে তাত দেখক এইখিনি দেখিছা লাইনখিনি বেকা বেকি নিচিনা লাগিছে একচুৱেলি এইখিনি বেকা বেকি নহয় এইবোৰ ইলিউজন ইয়াৰ পৰা আমি এতিয়া যাম আৰু ইয়াত বহুতখিনি বস্তু আছে আপোনালোকক দেখুৱাই শেষ কৰিব নোৱাৰি আৰু ভিডিঅ'ত আৰু চবখিনি আমি নাজানো তাত পঢ়ি পঢ়ি ইমানখিনি কৈ থাকিব নোৱাৰি আপোনালোকে আহিব এইবিলাক চায়েন্সৰ বস্তু যিহেতু এইবিলাক চাবলগীয়া বস্তু আপোনালোক আহক ল'ৰা ছোৱালীক দেখক নজনা কথা বহুত জানিব পাৰিব চ' আন এটা ভিডিঅ'ত লগ পাম যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুনকৈ মোৰ চেনেললৈ আহিছে ছাবস্ক্ৰাইব কৰিব তেতিয়ালৈকে থেংক ইউ বাই বাই